দূৰত থাকে মনটো বেয়া হৈ থাকে নিজৰ গাঁওখনলৈকে গুচি যাব তাত কোনোবা এটা ভৱনত তাত যদি কোনোবা স্কুল আছে কলেজ আছে তাতে তেখেতলোকক থকাৰ ব্যৱস্থা কৰি দিয়া হ'ব আমি যিমানখিনি পাৰোঁ হয়তো তাত লেট্ৰিনৰ অলপ সুবিধা অসুবিধা হ'ব পাৰে ইউৰিনৰ অলপ অসুবিধা হ'ব পাৰে ফেনখনো অলপ কম হ'ব পাৰে সেইখিনি আমি কৰিবলৈকে চেষ্টা কৰিম কিন্তু নিজৰ গাঁওখনত থাকিলে মানুহখিনি আৰু প্ৰটেক্টেড হৈ থাকিব আজি মনটো ভাল হ'ব আৰু তাত সহায় কৰিবলৈকে অনুৰোধ কৰিম সেই গাঁওখনৰ ৰাইজক যাতে এই মানুহখিনিক সহায় কৰে তেনেকৈ আমি প্ৰক্ৰিয়াটো আৰম্ভ কৰিবলৈকে চেষ্টা কৰিম 850 পেচেঞ্জাৰ আছে ক'ত ক'ত কিমান নাইব আমাৰ তাত লিষ্টখন আছে গতিকে এজন দুজন ইফাল সিফাল হ'ব পাৰে মেক্সিমামে নহ'ব গতিকে তাৰ কাৰণে আমাৰ প্ৰশাসন ৰেডি হৈছে ক'ত কেনেকৈ ৰিচিভ কৰিব স্ক্ৰিনিং হ'ব মই আকৌ কৈছোঁ যে কোকৰাঝাৰৰ মানুহখিনি কোকৰাঝাৰ প্ৰশাসনে লৈ যাব আজি যদি নলবাৰীৰ মানুহখিনি বৰপেটাৰ মানুহখিনি য'ত য'ত ষ্টেচন আছে সেই ষ্টেচনৰ পৰা সেই ডিষ্ট্ৰিক্টৰ DC আণ্ডাৰত তেখেতলোকক ৰিচিভ কৰা হ'ব মই আকৌ কৈছোঁ যে চাপৰ মুখত যিখিনি ৰিচিভ কৰিব চাপৰ মুখত অকল যদি চাপৰ মুখত নামে অকল নগাঁও ডিষ্ট্ৰিক্টৰে নানামিব হয়তো মৰিগাঁও ডিষ্ট্ৰিক্টৰো নামিব পাৰে হয়তো তেজপুৰো নামিব পাৰে তেখেতলোকক তাৰ প্ৰশাসনে তেখেতলোকক ৰিচিভ কৰিব নি পেলাই কোৱাৰেণ্টিনত থকাৰ ব্যৱস্থা কৰিব গুৱাহাটীত খুব সংখ্যক নামিব বুলি কোৱা আছে যোৱাকালি প্ৰাৰম্ভিক আমাৰ যিটো সমীক্ষা আহিছিলে আজি আমি ডিটেইলছ গম পাম কিন্তু DC সষ্টম হৈ আছে আমাৰ প্ৰশাসন সষ্টম হৈ আছে আমি কালি ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদিও DCসকলৰ লগত কথা পাতিছিলোঁ তেখেতলোকে ৰিচিভ কৰিব মই ইতিমধ্যে কৈছোঁ যে গুৱাহাটীক বাদ দিলে প্ৰত্যেকখন জিলাত 1000 মানুহক ৰাখিব পৰা আমাৰ ব্যৱস্থা আছে আমাৰ ইনষ্টিটিউচনেল কোৱাৰেণ্টিন চেণ্টাৰ তাৰ ওপৰত যদি আৰু লাগে মই আকৌ কৈছোঁ কমিউনিটি আমি ইনভল্ভ কৰাব লাগিব যে আমাৰ MLAসকলক লৈ পেলাই একোখন এখন কমিটি হ'ব ৰেচপেক্টিভ অল পাৰ্টিজ তাৰপাছত তেখেতলোকে নিজৰ নিজৰ অঞ্চলত ৰাইজক সহায় কৰিবলৈকে প্ৰশাসনৰ লগত মিলি কাম কৰিব হোম কোৱাৰেণ্টিন হ'ব তেওঁলোক যিহেতু বাহিৰৰ পৰা আহিছে আমাৰ এতিয়া গাইডলাইনটো হয়তো আগতে 14 দিন আছিলে এতিয়া হয়তো 10 দিনো হ'ব পাৰে মই তেনেকৈ শুনিছোঁ আই এম নট চিয়'ৰ যিটো ভাৰত চৰকাৰে গাইডলাইন দিয়ে ICMRয়ে গাইডলাইন দিয়ে তেনেকৈ আমি যিমান দিন ৰাখিব লাগে আমি তেখেতলোকক আমি এতিয়া যিখিনি মানুহ বাহিৰৰ পৰা আহিব আমাৰ নতুন গাইডলাইন কি যে প্ৰত্যেকজন ব্যক্তি আমি স্বাব ল'ব নালাগে তেওঁলোকে আমি কোৱাৰেণ্টিন কৰিব লাগে কোৱাৰেণ্টিন কৰাৰ পাছত কাৰোবাৰ যদি বেমাৰ হৈছে জ্বৰ কাহ বা ডায়েৰিয়া তেখেতলোকৰ আমি সব টেষ্ট কৰিব লাগে নতুন গাইডলাইন প্ৰত্যেকজন ব্যক্তিক নকৰিলেও চলিব আমি কিন্তু কোৱাৰেণ্টিন সকলো ব্যক্তিকে কৰিব লাগিব।